Subscribe now and press the bell icon. Never miss an update. Hello students. Last class we discussed about one function and onto function. একই কি আৰু আচ্ছাদক হলন তো এটা আমি লাষ্ট ক্লাছত অলৰেডি ডিসকাস কৰিছো তাৰপিছত আমি কৈছো যে 1 and onto দুটা যদি হয় তেতিয়া আমি কওঁ তাক বাইজেক্টিভ ফাংশন দ্বি নিক্ষেপক ফলন তো এটো আছে তো suppose f is a function from a to b is 1 and onto, that means bijective. Then we say f is invertible, f for onto প্রতিলোমীয় ঠিক আছে প্রতিলোমীয় বোঝায় তার মানে f ইনভার্স exist এটো আছে exist যে f ইনভার্স তো আছে ইনভার্টিবল মানে বুঝাবো আছে তো এটো ইনভার্টিবল কেতিয়া হ'ব যদি 1 onto হয় তেতিয়া আৰু আমি এই f ইনভার্সক আমি ধৰি লিখো যে f ইনভার্স is a function from b to a উল্টা কৈ আহে b to a এটো আহে b to a তো f ইনভার্স ফাংশনৰ কাৰণে এটো হল ডোমেইন এটো হল কোডোমেইন f ইনভার্সৰ কাৰণে এটো হল আদিক্ষেত্ৰ এটো হল সহক্ষেত্ৰ ঠিক আছে কিন্তু f ৰ কাৰণে a হৈছে আদিক্ষেত্ৰ b টো হৈছে সহক্ষেত্ৰ উল্টা হয় তো এই ফাংশনটো যে আছে এই ফাংশনটো আমি ধৰা ডিফাইন এনেকৈ কৰিছো যে f of x is equal to y ধৰা এইটো আমি ডিফাইন কৰিছো f of x is equal to y এইটোৰে তো ইয়াতে যেটো তোমাৰ হ'ব ইয়াতে যেনেকুৱা হ'ব এটা কি হ'ব জানা f inverse y is equal to x এইটাই বলবো তার মানে সোয়া x ৰ ইমেজ y তেতে তুমি কবা y ৰ প্ৰি ইমেজ x হেতুই তো কয় x ৰ ইমেজ y y ৰ প্ৰি ইমেজ x সো হেতু কৈছে যে y ৰ প্ৰি ইমেজ f ইনভার্স প্ৰি ইমেজ ইজ x এদৰে হয় এটা হৈছে ইনভার্স বুঝিলা তো এটা হল ইনভার্স ফাংশন আৰু এদৰে আমি ডিফাইন কৰো f ইনভার্স বুলি লিখো এতিয়া আমি আৰম্ভ কৰো ইনভার্স ট্রিগোনোমেট্রিক ফাংশন এটা আমি আৰম্ভ কৰো তো তোমালোকে পাইছিলা আগতে ক্লাস 11 ত যে সাইন যেটো ফাংশন আছে সাইন ফাংশনটো ৰিয়েল নাম্বাৰৰ পৰা -1 1 লৈ হয় তোমালোকে পাইছিলা এটো সাইন ফাংশন -1 1 লৈকে হয় তো ইয়াৰ কাৰ্ভটো পাইছিলা তোমালোকে ফিজিক্সতো পাইছা এতে 0 হয় এতে থাকে পাই এতে থাকে 2 পাই এফাল থাকে -পাই থাকে -2 পাই মাজত থাকে π/2 এতে থাকে 3π/2 পাইছা এইবিলাক তোমালোকে আৰু ইয়াৰ যেটো কাৰ্ভটো আছিল এদৰে আছিল এনেকুৱা যাই থাকে এনেকুৱা যাই থাকে এদৰে হয় কাৰ্ভটো এটা হাইয়েস্ট পয়েন্ট যেটো পাইছে যে হাইয়েস্ট পয়েন্ট এই হাইয়েস্ট পয়েন্ট যেটো পাই আছো হাইয়েস্ট পয়েন্ট এই হাইয়েস্ট পয়েন্টটো যায় 1 আৰু যেটো লোয়েস্ট পয়েন্ট পাইছো এই যে লোয়েস্ট পয়েন্টটো এই লোয়েস্ট পয়েন্টটো হয় -1 এটা তোমালোকে ক্লাস 11 ত পাই আহিছা আগৰখিনি ৰিপিট কৰি আছো তো এটো হৈছে সাইন কাৰ্ভ এতে এটো বুজায় π/2 যেটো π/2 পয়েন্ট আছে এই π/2 পয়েন্টত ম্যাক্সিমাম পোৱা যায় 1 পোৱা যায় আৰু এটো হৈছে -π/2 -π/2ত আমি এটো লোয়েস্ট পয়েন্ট পাইছো -1 এটো -1 পাইছিলো এটো 1 পাইছিলো একেদৰে তুমি 3/2 ম্যাক্সিমাম লোয়েস্ট পয়েন্টটো পাবা আকৌ -3/2 পাবা ম্যাক্সিমাম পয়েন্টটো তো এনেকুৱা কৈ পয়েন্ট ব্লক পাই আছে তো এটো হল সাইন ফাংশন এতিয়া চাবা এই যে সাইন ফাংশন যে আমি আঁকিছো এই ফাংশনটো 1 হৈছে নাকি তো আমি তোমালোক লাস্ট ক্লাসত দেখাইছিলো যে কার্ভ দিয়া থাকিলে আমি কি দৰে এটো 1 চেক কৰিব পাৰো কাৰ্ভৰ পৰা আমি যদি ডায়াগ্ৰামটো জানো সেই কাৰ্ভটো যদি জানো কাৰ্ভৰ পৰা আমি কি দৰে 1 চেক কৰিব পাৰো আমি কৈছিলো x এক্সিসৰ প্যাৰালেল ভাৱে সমান্তৰালকৈ এডাল ৰেখা লাইন এটা ড্ৰ কৰিব লাগে মই যদি এটা লাইন এটা ড্ৰ কৰো এইদৰে যে লাইনটো ড্ৰ কৰো এইদৰে যে লাইনটো ড্ৰ কৰি দিও
সো বহুত কেইটা পইণ্টত কাট কৰিব, ইয়াতে কাট কৰিব, ইয়াতে কাট কৰিব, ইয়াতে কাট কৰিব, ইয়াতে কাট কৰিব, বহুত কেইটাত কাট কৰিব। গতিকে এইটো 1 1 হোৱা নাই, কাৰণ 1 1 হ'ব লাগিলে এটাত কাট কৰিব লাগিব। গতিকে এই ফাংচন যিটো মই আঁকিছোঁ সেইটো 1 1 হোৱা নাই। তো 1 1 হোৱা নাই যদি গতিকে আমি কি ক'ম, বাইজেক্টিভ হোৱা নাই, কাৰণ 1 1 অন 2 দুটা হ'লেহে আমি তাক কওঁ বাইজেক্টিভ ফাংচন, দ্বি নিক্ষেপক ফলন। তো ইয়াতে 1 1 তো হোৱাই নাই, হোৱা নাই কিয় চাবা, তুমি এটা লাইন ড্ৰ কৰি দিওঁ। ধৰে মই লাইন এটা ড্ৰ কৰিছোঁ, এই যে লাইন এটা ড্ৰ কৰি আছোঁ, এইটো লাইন এটা ড্ৰ কৰিলোঁ, এইটো এটা পইণ্ট পাইছোঁ, ইয়াতে এটা পইণ্ট, ইয়াতে এটা পইণ্ট, ইয়াতে এটা পইণ্ট, ইয়াতে এটা পইণ্ট, বহুত পইণ্ট পাইছোঁ, 1 1 নহ'ল। তো 1 1 নহ'ল এইটো। তো 1 1 হ'ব লাগিলে তোমাক কি ইয়াতে চেঞ্জ কৰিব লাগিব, এই যিটো ডমেইন আছে ইয়াক ৰেষ্ট্ৰিক্ট কৰিব লাগিব, অলপ সৰু কৰিব লাগিব, কাৰণ ইয়াতে ৰিয়েল নাম্বাৰ গোটেইখিনি আছে, ইয়াৰ পৰা এইখিনিও আছে, ইয়াৰ পৰা এইখিনিও আছে, সেইকাৰণে বহুতকেইটা পইণ্ট পাই আছোঁ। তো আমি কি কৰিম, এই ৰিয়েল নাম্বাৰক আমি অলপ সৰু কৰিম, ঠিক আছে, অলপ সৰু কৰিম, যাতে এনেকুৱাকৈ সৰু কৰিম যাতে এই কাৰ্ভটো 1 1 হয়, তাৰোপৰি অন 2ও হয়, হা, দুটা হয়। তো আমি চাবা এইদৰে আমি ৰেষ্ট্ৰিক্ট কৰিম যে 0 আছে, ইয়াতে আছে তোমাৰ মাইনাছ প্লাছ পাই বাই 2, ইয়াতে আছে মাইনাছ পাই বাই 2। মই ইয়াৰ পৰা এইখিনি ল'ম, ইয়াৰ পৰা আৰম্ভ কৰি এইখিনিলৈকে কাৰ্ভটো ল'ম, চাই লোৱা, ইয়াৰ পৰা এইখিনিহে ল'ম। তো এইটো হাইষ্ট পইণ্ট 1 আৰু ইয়াতে লৱেষ্ট পইণ্ট থাকিব -1। চ' ইয়াৰ পৰা ষ্টাৰ্ট হ'ব আৰু ইয়াতে যাই শেষ হ'ব। তো মই আঁকি লওঁ, এনেকুৱাকৈ হ'ব, এনেকুৱাকৈ হ'ব না। মই এই কাৰ্ভটো ইয়াৰ পৰা এইখিনি কাৰ্ভটোহে লৈছোঁ, মই অনলি এইখিনি কাৰ্ভ, চোৱা, মাত্ৰ এইখিনিহে লৈছোঁ মই, এইটো পালোঁ, এইটো পালোঁ। মই আৰু এইখিনি লোৱা নাই, মাইনাছ পাই প্লাছ পাই 2ৰ পিছত আৰু লোৱা নাই, মাইনাছ পাই 2ৰ পিছত এইবাৰ লোৱা নাই। এতিয়া চোৱা, এই যে কাৰ্ভটো পাইছোঁ, বাকীখিনি বাদ দিয়া, নাই, বাকীখিনি নাই। তাৰমানে এইবাৰ আমি এনেকুৱা কৰি লিখিলোঁ যে চাইন ফাংচনটো আমি লৈছোঁ মাইনাছ পাই বাই 2ৰ পৰা প্লাছ পাই বাই 2, আৰু এইফালে লৈছোঁ -1ৰ পৰা 1, মই এইখিনি লৈছোঁ। এতিয়া এইটো 1 1 হৈছে নেকি চোৱাচোন, এইবাৰ 1 1 হৈছে না, তুমি চোৱা 1 1 হৈছে না নাই, লাইন ড্ৰ কৰি চোৱা, এটা পইণ্টত কাট কৰি আছে, য'ত তুমি লাইন ড্ৰ কৰা, তুমি য'তে কৰা এটা পইণ্টত কাট কৰি আছে, 1 1 হৈছে। নেক্সট আমি চাম এইটো অন টু হ'ল নেকি। তো অন টুৰ কাৰণে মই কৈছিলোঁ যে তোমাৰ কোডমেইন চাব লাগে, কোডমেইন -1ৰ পৰা 1, -1ৰ পৰা 1 এইখিনি আছে, এইখিনি আছে। -1ৰ পৰা 1ৰ ভিতৰত তুমি এক্স অক্ষৰ সমান্তৰালভাৱে, হা, এক্স এক্সিছৰ পেৰেলেলভাৱে তুমি লাইন ড্ৰ কৰা, এনেকৈ লাইন ড্ৰ কৰা, যিমান পাৰা লাইন ড্ৰ কৰা। ড্ৰ কৰিলে তুমি চোৱা, য'তে ড্ৰ কৰা, তুমি ইয়াতে য'তে ড্ৰ কৰা কৰিলে কি হয়, এই যিটো কাৰ্ভ আছে, কাৰ্ভক মিনিমাম এটা পইণ্টত কাট কৰি আছে, মিনিমাম হ'ব লাগিব, হা, মিনিমাম এটা পইণ্টত কাট কৰি আছে। তুমি চোৱা, ইয়াতে মই ড্ৰ কৰিলোঁ, এই এটা কাট কৰিছে, গতিকে এই ফাংচনটো অন টু হৈছে। এইদৰে অন টু চেক কৰিব পাৰোঁ। লাষ্টত মই এইখিনি কৈছিলোঁ, তোমালোকে অলপ মনোযোগ দি চাবা সেইখিনি আগৰ ক্লাছটো, তেতিয়া ভালকৈ বুজি পাবা, হা, স্কিপ নকৰিবা, স্কিপ কৰিলে বস্তুখিনি তোমালোকে ৰৈ যাব। একদম চিৰিয়েলি ভিডিঅ'টো একদম চিৰিয়েলি চাব লাগিব, মনোযোগ দি চাব লাগিব, তেতিয়াহে এই কনচেপ্টবিলাক ক্লিয়াৰ হ'ব। তো এক্সাম্পলবিলাক কিন্তু ইমান টান নহয়, এক্সাম্পলবিলাক বহুত ইজি। তোমাৰ ফৰ্মুলা মুখস্থ থাকিলে তুমি এক্সাম্পল নিজে নিজে কৰিব পাৰিবা, কিন্তু এই থিয়ৰিবিলাক তোমালোকে জানিব লাগিব, কাৰণ মেথছটো তেনেকুৱাই, তোমাৰ থিয়ৰি জানিলে এক্সাম্পল, তাৰপিছত তোমাৰ এইটো নিজৰ প্ৰেক্টিচৰ কথা। তো আমি এনেকুৱাকৈ ড্ৰ কৰিলোঁ কি যে -1ৰ পৰা 1লৈকে দিলোঁ, তেতিয়া এই ফাংচনটো পোৱা গ'ল, আৰু এই ফাংচনটো 1 1ও হৈছে এণ্ড অন টুও হৈছে, ঠিকে আছে, 1 1 অন টু দুয়োটাই হৈছে। তো আমি ক'ম এইটো বাইজেক্টিভ হৈছে, বাইজেক্টিভ হ'ল, এই ফাংচনটো বাইজেক্টিভ হ'ল। তো বাইজেক্টিভ যদি হৈছে, তো আমি ইয়াতে কি ক'ব পাৰোঁ যে চাইনৰ ইনভাৰ্ছ ফাংচনটো আমি উলিয়াব পাৰোঁ, চাইনৰ ইনভাৰ্ছ ফাংচনটো উলিয়াব পাৰোঁ। তো চাইনৰ ইনভাৰ্ছটো কি হ'ব, উল্টা কৰি হ'ব না, এইটো হ'ব -1 to 1, আৰু ইয়াতে হ'ব -π/2 to +π/2, এইটো পাম, বুজি পালা না, এইখিনি পাম। তো এই যে চাইন ইনভাৰ্ছ মই লিখিলোঁ, চাবা চাইন ইনভাৰ্ছটো মই লিখিছোঁ না, sin inverse is a function from sin inverse to লিখি আছে, sorry ভুল হ'ল, -1 to 1 to -π/2 to +π/2,
এইটো বাইজেক্টিভ ফাংচন হৈছে দ্বিনিক্ষেপক ঠিক আছে তো এইটো পালো গতিকে এই যে ইনভার্স লিখিলো মই এই ইনভার্স লিখাৰ কাৰণটো কি কাৰণ এইটো বাইজেক্টিভ আছিল আগতে তো আগতে চোৱা এই যে ফাংচনটো সাইন এই সাইন ফাংচনটো আমি ক'ব পাৰো যে সাইন অফ x ইজ ইকুয়াল টু y হয়না সাইন x ইকুয়াল টু y ইয়াৰ পৰা সাইন x ইকুয়াল টু y আকৌ এই ফাংচনত আমি কি ক'ব পাৰো যে সাইন ইনভার্স y ইজ ইকুয়াল টু x কাৰণ y টো ক'ৰ পৰা লৈছো y টো চোৱা y টো লৈছো ইয়াৰ পৰা লৈছো -1 পৰা 1 লৈকে আৰু x টো লৈছো ইয়াৰ পৰা হয় না x টো ইয়াতে আছে y টো ইয়াতে আছে তো তুমি সাইন ইনভার্সৰ কাৰণে ইয়াতে তো y আছে ইয়াতে x আছে তো সাইন ইনভার্স y ইজ ইকুয়াল টু x পাবা তো আমি ইয়াতে ক'ব পাৰো যে আগত আছিল sin x ইজ ইকুয়াল টু y আৰু ইয়াতে পালা sin ইনভার্স y ইজ ইকুয়াল টু x এটো পালা sin ইনভার্স y ইজ ইকুয়াল টু x এই দৰে ডিফাইন কৰিম আমি এই ফাংচনটোক এই দৰে ডিফাইন কৰিম sin ইনভার্স ইয়াৰ পৰা লম y ইকুয়াল টু পাবা x ইয়াতে x পাবা ধৰি পাইছা ইয়াতে যে sin ইনভার্স মই লিখিছো এই sin ইনভার্স লিখিছো sin ইনভার্স y ইজ ইকুয়াল টু x লিখিছো ইয়াতে তোমাৰ এই sin ইনভার্স y মানে এনেকুৱা নহয় যে sin ইনভার্স y ইজ ইকুয়াল টু 1/sin y হেনেকুৱা নহয় এনেকুৱা নহয় 1 যদি sin y থাকে তুমি এটো এদিৰ লিখিবা যে sin y হোল ইনভার্স এটো কিন্তু ইয়াতে চোৱা এটো নট ইকুয়াল sin y হোল ইনভার্স এটোৰ মানে মিনিং হয় sin y হোল ইনভার্স কিন্তু ইয়াতে আছে কি sin ইনভার্স y মানে এনেকুৱা নহয় যে 1/sin y হেতু নহয় এটো ভুল কিন্তু সাইন ইনভার্স এটা ফাংশন এটা ফাংশন এটোৰ নোটেশন এটো সাইন ইনভার্স তো নোটেশন ইয়াতে তোমাৰ এনেকুৱা নহয় যে 1/sin তেনেকুৱা নহয় এটা এটা নোটেশন হয় সাইন ইনভার্স তাৰমানে এটো ইনভার্স ফাংশন সাইনৰ ইনভার্স তো y টো হল এলিমেন্ট কৰ পৰা আহিছে ইয়াৰ পৰা ইজ ইকুয়াল টু কিবা এটা x হ'ব গতিকে সাইন ইনভার্স y মানে হৈ আছে x হয় না এতে x টো কোত পাবা তুমি x টো নিশ্চয় ইয়াতে পাবা ইয়াৰ পৰা y আহিব ইয়াতে x পাবা হয় না sin ইনভার্স y ইজ ইকুয়াল টু x ইয়াতে x পাবা তাহলে -π/2 ৰ পৰা +π/2 তো তুমি ক'ব পাৰবা যে sin ইনভার্স y এর যেটো ভ্যালু সেই ভ্যালুটো -π/2 ৰ পৰা স্টার্ট হয় +π/2 ৰ ভিতৰতে পোৱা যায় sin ইনভার্স y এর ভ্যালুটো where y টো ক'ত আছে চোৱা y টো আছে -1 ৰ পৰা 1 ৰ ভিতৰত তো তুমি কও যে -1 ৰ পৰা 1 ৰ ভিতৰত y আছে আৰু x টো আছে -π/2 ৰ পৰা +π/2 গতিকে তুমি যদি কোৱা যে ডোমেইন রেঞ্জ তো যদি কোৱা যে সাইন ইনভার্সৰ কাৰণে ডোমেইন কি তো সাইন ইনভার্সৰ কাৰণে ডোমেইনটো কবা -1 to 1 -1 to 1 এটো হল ডোমেইন আৰু ৰেঞ্জটো কবা -π/2 ৰ পৰা +π/2 ঠিক আছে ডোমেইনটো হৈছে -1 to 1 এন্ড ৰেঞ্জটো হৈছে -π/2 ৰ পৰা +π/2 তো এটো মই লিখি দিও যে -π/2 ৰ পৰা +π/2 এটো হল সাইন ইনভার্স ফাংশনৰ কাৰণে এখিনি বুজি পালা তো এইদৰে আমি সাইন ইনভার্স ফাংশনটো ডিফাইন কৰিলো আৰু তাৰ ডোমেইন পালো আৰু এটো ৰেঞ্জ পালো ঠিক আছে এতিয়া একেদৰে বাকি কেইটা আমি পাম যে cos ইনভার্স বাকিটাৰো পাবা cos ইনভার্স ফাংশনৰ কাৰণে তাৰপিছত তুমি পাবা tan ইনভার্স ফাংশনৰ কাৰণে cot ইনভার্সৰ কাৰণে sec ইনভার্সৰ কাৰণে cosec ইনভার্সৰ কাৰণে এটা পাবা তো এটা তুমি পাই যাবা আৰু এটা বস্তু দেখাই দিও তোমালোকক এই যে ইয়াতে যে তুমি পালা যে এটা হল সাইন ফাংশন না সাইন ফাংশন এটো গতিকে ইয়াক যেতিয়া ইনভার্স কৰিবা এই ফাংশনটো যেতিয়া ইনভার্স কৰিবা ইনভার্স কৰিলে তুমি এটা বস্তু মন ৰাখা যেতিয়া তুমি এটা ফাংশনক ইনভার্স কৰিবা তেতিয়া তুমি ভাবিবা যে x = y যেটো ৰেখা আছে x = y যেটো লাইন y = x যেটো লাইন আছে সেই লাইনটো যদি মই ইয়াতে ড্ৰ কৰো এনেকুৱা হ'ব ড্ৰ কৰিলে এই লাইনটোৰ হিচাপত এই কাৰ্ভৰ যেটো ইমেজ হ'ব হেতুহে পাবা এইটো কাৰ্ভৰ যদি তুমি ইমেজ উলিওৱা সো ইয়াৰ ইমেজটো এনেকুৱা হ'ব এই কাৰ্ভটোৰ ইমেজটো এনেকুৱা হ'ব x = y কাৰণে আকৌ এইটোৰ ইমেজ চাইছ না এইটোৰ ইমেজ
এইটোৰ ইমেজ যদি এই লাইন হিচাপত মই আঁকো তেতিয়া এনেকুৱা গৈ পাবা এইটোৰ পাবা ঠিক আছে তো এই কাৰ্ভটোক কোৱা হ'ব এই যেটো কাৰ্ভ এই কাৰ্ভটোক কোৱা হ'ব সাইন ইনভাৰ্স কাৰ্ভ সাইন ইনভাৰ্স এটো ইমেজ বুজায় সাইন ফাংশনৰ ইমেজ উইথ ৰেসপেক্ট টু দ্য লাইন y = x তো এইদৰে তুমি সাইনৰ পৰা সাইন ইনভাৰ্স ফাংশনটো কাৰ্ভটো ড্ৰ কৰিব পাৰিবা ঠিক আছে তো এইটো হ'ল সাইন ইনভাৰ্স ফাংশনৰ কাৰ্ভ হ'ব তো তোমালোকে কিতাপত এইখিনি দিয়া আছে তোমালোকে একবাৰ চাই ল'বা এনসিইআৰটি কিতাপতো আছে একদম ভালকৈ দিয়া আছে তো তুমি অলপ চাই ল'বা এইখিনি থিওৰি হয় তো মই এটা দেখাই দিলো বাকি তোমালোকে পাঁচটা অলপ চাবা চোৱাৰ পিছত তুমি নিজে এটা আইডিয়া কৰিব পাৰিবা যে এইকেইটাৰ ডোমেইন ৰেঞ্জ কি হ'ব তেতিয়া তুমি মুখস্থ কৰিব নালাগে তুমি ডাইৰেক্ট বুজি পাবা যেনেকৈ এইটো তুমি পালা তেনেকৈ একেদৰে তুমি cos ইনভাৰ্সটো পাবা cos ইনভাৰ্সটো সেম হয় হা ডোমেইনটো সেম হয় কিন্তু ৰেঞ্জটো তোমাৰ 0 to পাই আহে তুমি চাই ল'বা 0 to পাই আহে তেতিয়াহে 1 1 on to দুটা হয় 0 ৰ পৰা পাই দিলেহে 1 1 on to হয় সেই কাৰণে ৰেঞ্জটো এনেকুৱা হয় আৰু তুমি তাৰ পৰা কাৰ্ভটো কেনেকৈ হয় তুমি চাব পাৰবা ঠিক আছে এতিয়া ব্যাক এটা চাবা তো আমি ডোমেইন ৰেঞ্জটো উলিয়ালো এতিয়া বাকি কেইটা চাবা লিখি লৈছো মই এটাকে ডাইৰেক্ট বুজাই দিয়াৰ পৰা তো সাইন ইনভাৰ্সটো মই উলিয়াই দেখাইলো cos ইনভাৰ্সটো তুমি একেদৰে পাই যাবা cosৰ যেটো তোমাৰ কাৰ্ভ আছে তাৰ পৰা তুমি পাই যাবা আৰু tan ইনভাৰ্সৰ কাৰণে ডোমেইনটো হয় ৰিয়েল নাম্বাৰ ৰেঞ্জটো হয় -π/2 ৰ পৰা +π/2 ওপেন ইন্টাৰভেল cot ইনভাৰ্সৰ কাৰণে ডোমেইনটো ৰিয়েল নাম্বাৰ ৰেঞ্জটো গৈছে ওপেন ইন্টাৰভেল 0 to π sec ইনভাৰ্সৰ কাৰণে আছে ৰিয়েল নাম্বাৰ কিন্তু কি কৰিছে মাইনাস কৰিছে -1 ৰ পৰা 1 লৈকে মানে গোটেইটা ৰিয়েল নাম্বাৰে বুজাইছে কিন্তু -1 ৰ পৰা 1 লৈকে যিকেইটা নাম্বাৰ আছে সেইকেইটা বাদ দি হা আৰু ৰেঞ্জটো হৈ আছে 0 ৰ পৰা π আছে খালি -π/2 কৰিছে মানে ইয়াৰ ভিতৰত থকা π/2 যেটো আছে এটো বাদ দি দিছে মানে 0 ৰ পৰা π আছে আনসাৰটো ৰেঞ্জটো কিন্তু ইয়াৰ ভিতৰত খালি π/2 টো নাই cosec ইনভাৰ্সৰ কাৰণে কৈছে এটো সেম আৰু তোমাৰ ৰেঞ্জটো হৈছে -π/2 ৰ পৰা +π/2 -0 মানে ইয়াৰ পৰা 0 টো বাদ দিছে তো এইকেইটা হৈছে ডোমেইন ৰেঞ্জ এতিয়া কথা হল এই যেটো লিস্ট হা এই লিস্টটো তোমাৰ একদম পুৰা ব্ৰেইনৰ সোমাই দিব লাগিব মুখস্থ কৰিব লাগিব তাৰ মানে কি হয় এই লিষ্টৰ পৰা তোমাৰ আসাম হাই সেকেন্ডাৰী বোৰ্ড যেটো তোমাৰ কোৱেশ্চন কৰা হয় আসাম হাই সেকেন্ডাৰী বোৰ্ডৰ তাৰে 1 মাৰ্কৰ প্ৰশ্ন যেটো এটা আহে 1 মাৰ্কৰ এটা 1 মাৰ্কৰ এটা 4 মাৰ্কৰ তো 1 মাৰ্কৰ প্ৰশ্নটো ইয়াৰ পৰা ডাইৰেক্ট দি দিয়ে এইখিনিৰ পৰা তোমাক ডাইৰেক্ট এনেকৈ ক'ব যে sec ইনভাৰ্স ফাংশনৰ ৰেঞ্জ কিমান কোৱেশ্চনটো তেনেকৈ দিলে যে sec ইনভাৰ্স ফাংশনৰ কাৰণে ৰেঞ্জটো কি তোমাক লিখিব লাগিব এইখিনি ডাইৰেক্ট 1 মাৰ্ক তোমাক ক'লে যে cos ইনভাৰ্সৰ কাৰণে ডোমেইন কিমান তোমাক এইখিনি লিখিব লাগিব তো এই বস্তু কৈছো ডোমেইন ৰেঞ্জটো তোমাৰ মুখস্থ থাকিব লাগিব ইয়াৰ ওপৰত মানে ইয়াৰ ওপৰৰ পৰাই তোমাৰ 1 মাৰ্কৰ প্ৰশ্ন আহে কেতিয়াবা ডাইৰেক্ট ইয়াৰ পৰাই দি দিয়ে কেতিয়াবা অলপ ঘূৰাই দিয়ে মানে এটো ইউজ কৰি তো এই লিষ্টটো তোমালোকে ভালদৰে মুখস্থ কৰি লোৱা তো মুখস্থ কৰাৰ কাৰণে তোমালোকে এটা বস্তু দেখাই দিও যে সাইন ইনভাৰ্স আৰু cos ইনভাৰ্সৰ কাৰণে দুটা একে আছে -1 to 1 ঠিক আছে নেক্সট tan ইনভাৰ্স cot ইনভাৰ্সৰ কাৰণে দুটা একে আছে ৰিয়েল নাম্বাৰ নেক্সট sec ইনভাৰ্স আৰু cosec ইনভাৰ্সৰ কাৰণে দুটা একে আছে তো এটো সুবিধা হল তোমাৰ তিনটা মন থাকলে বাকি তিনটা হৈ যাব তো এটো বালা এতে ৰেঞ্জটো চাবা ৰেঞ্জটোৰ কাৰণে সাইন ইনভাৰ্সৰ কাৰণে ধৰ এটা মনত আছে -π/2 ৰ পৰা +π/2 হয় এটা তোমাৰ মনত আছে cos ইনভাৰ্সৰ কাৰণে 0 to π হয় ঠিক আছে তো এই দুটা তুমি জাস্ট মনত ৰাখিব লাগে এই দুটা এটা tan ইনভাৰ্সটো কি হয় যে tan মানে হয় sin by cos হ্যাঁ তো sin তো এই হিচাপত তুমি মনত ৰাখবা যে sin ৰ লগত মিলি যায় তো -π/2 ৰ পৰা +π/2 আছিল হেতু আছে খালি ওপেন ইন্টাৰভেল মনত থাকিবা তেনেকে তাৰ পিছত তোমাৰ cot মানে cos by sin তো cos ৰ লগত মিলিব তো cos to 0 to π আছে 0 to π লিখিছো খালি কি ওপেন কৰিছে তাৰ পিছত তুমি চোৱা sec তোমালোকে জানা sec টো হয় 1/cos পাইছিলা তোমালোকে sec ইনভার্স মানে হয় সরি sec x মানে হয় 1/cos x পাইছা তো যদি sec তো উলিয়াব লাগে তো cos ৰ নিচিনাই হ'ব খালি কি বাদ যাব জানা এইটো চোৱা যে sec ফাংশনটো হয় 1/cos এনেকুৱা হয় গতিকে তোমাৰ cos এটা যদি π/2 বহাও cos π/2 কিমান হয় cos π/2 0 হয় তো 0 তো তোমাৰ ভ্যালু নাই তো হেতু তুমি মন ৰাখিবা যে 0 মানে 0 হয় কাৰণ 1/0 তো হ'ব নোৱাৰে সেই কাৰণে π/2 টো বহাব নোৱাৰিবা সেই কাৰণে তুমি π/2 মাইনাস কৰি দিবা যে 0 ৰ পৰা π হ'ব কিন্তু π/2 মাইনাস কৰিব লাগিব কাৰণ π/2 বহাই দিলে ইনফিনিটি আহে যায় সেকৰ ভ্যালুটো তেনেকৈ নহব
তো নেক্সট আছে কসেক ইনভার্স আৰু সাইনৰ কাৰণে চোৱা একেই আছে কসেক আৰু সাইন একেই আছে খালি 0 টু মাইনাস কৰি দিয়া হৈছে কাৰণ 0 তোমাৰ চোৱা 0 টু কাৰণে চোৱা এই কসেকৰ কাৰণে চোৱা 1/sin তুমি ইয়াতে 0 বহাই দিয়া sin 0 মানে 0 তে 1/0 ইনফিনিটি হৈ যাব হ'ব নোৱাৰে তো সেই কাৰণে 0 টু ইউজ কৰিব নোৱাৰিবা সেই কাৰণে তুমি মাইনাস কৰিছে 0 টু তো এটা তুমি এটা শর্টকাট ইউজ কৰি তুমি এটা মুখস্থ কৰি ল'বা যে ডোমেইন ৰেঞ্জটো এদৰে মুখস্থ কৰিবা বুজি পালা এইটো হল নেক্সট আছে প্ৰপাৰ্টিজ চাবা তোমাক ধৰা এনেকৈ দিয়া আছে যে sin ইনভাৰ্স sin x ধৰা কৈছো sin ইনভাৰ্স sin x তেতিয়া তুমি ক'বা এইটো x বুলি হা এইটো এইদৰে ক'বা যে x এটা আচলতে তোমাৰ এনেকুৱা হয় যে f ইনভাৰ্স f x থাকিলে আমি লিখো x এইদৰে লিখো f ইনভাৰ্স f x থাকিলে আমি x লিখো হেনেকুৱা কই x হয় sin ইনভাৰ্স এটা ফাংচন sin এটা ফাংচন sin ইনভাৰ্সটো হৈছে সাইনৰ ইনভাৰ্টেবল প্ৰতিলোম তো প্ৰতিলোমটো ফাংচন থাকে এটো আমি ডাইৰেক্ট x বুলি লিখি দিও আইডেন্টিটি ফাংচন হিচাপত লিখি দিও এটো তোমালোকৰ এক ক্লাছত পাই যাবা তো বৰ্তমান লৈকে এখানে লেখা এতিয়া ইয়াতে লিখিবা যে provided ইয়াতে যে মই sin x লিখিছো sin x তো এই x ৰ ভ্যালুটো এখানে ভিতৰত থাকিব লাগিব হা এখানে ভিতৰত থাকিলেহে তুমি এটো লিখব পারবা sin ইনভার্স sin x যে x লিখিবা কেতিয়া লিখিবা যদি মাইনাস পাবাইটোৰ পৰা প্লাস পাবাইটোৰ ভিতৰত x টো থাকে তেতিয়াহে তুমি এটো x লিখব পারবা একেদৰে তোমাৰ যদি cos ইনভার্স cos x তুমি লিখবা x কিন্তু কেতিয়া লিখিম provided যদি x টো এটো চাই লবা পারবা যে x টো 0 টু পাইৰ মাজত থাকে উল্টাকৈ ভাবিব লাগিব cos x এর কথা কৈছো মই cos ইনভার্সৰ কথা কোৱা নাই কিন্তু cos x কৈ আছো তো cos x মানে x টো ইয়াতে আছে 0 ৰ পৰা পাই এইখিনি ভিতৰত থাকিলে তুমি ডাইৰেক্ট এটো x লিখব পারবা যেতিয়া x টো 0 ৰ পৰা পাইৰ ভিতৰত থাকিব ঠিক আছে নেক্সট একেদৰে tan ইনভার্সৰ কাৰণে একেইবিলাক tan ইনভার্সৰ কাৰণে x লিখিবা তোমাৰ cot ইনভার্সৰ কাৰণে x লিখিবা sec থাকিলে x লিখিবা cosec থাকিলে x লিখিবা তো এইগটা লিখিবা ঠিক আছে এইগটা লিখিবা এতিয়া এই যে x লিখিছো মই tan ইনভার্সৰ কাৰণে তো তোমাৰ এতে লিখব লাগিব যে provided x is lies between minus pi by 2 পৰা plus pi by 2 minus pi by 2 পৰা plus pi by 2 মই এইকেটাই আৰু হা এইকেটা তোমাৰ যদি মনত থাকে এইকেটা ইউজ কৰি দিলে হৈ যায় তোমাৰ যদি সেকৰ কাৰণে লিখিছো সেকৰ কাৰণে যদি লিখিছো মানে 0 টু পৰা পাই হ'ব লাগিব কিন্তু পাই বাই হ'ব নোৱাৰে তো তুমি এতে লিখি দিবা যে x ৰ ভ্যালুটো 0 ৰ পৰা পাই হ'ব ক্লোজ ইন্টারভ্যাল কিন্তু x not equal to pi by 2 নহব একেতে তুমি এটো লিখব পারবা যে 0 minus pi by 2 ৰ পৰা plus pi by 2 provided x not equal to 0 এটো তুমি কব পারবা cot ইনভার্সৰ কাৰণে তুমি কব পারবা যে cot ইনভার্সটো চোৱা 0 ৰ পৰা পাই আছে তো তুমি কবা যে x 0 ৰ পৰা পাই থাকিলেহে আমি এটো লিখব পাৰো তো এইকেটা হয় চাইলো একবাৰ পাউজ মাৰি তুমি এটো লিখি লোৱা পাৰিলে নোটস কৰি লোৱা তো নেক্সট নাম্বার 2 অলপ চোৱা sin ইনভার্স x এটো আমি লিখিম x এটো উল্টা কৈ দিছ আগৰটো আছিল sin ইনভার্সটো বাহিৰত এবাৰ sin ইনভার্সটো ভিতৰত আছে এটো আমি x লিখিম কিন্তু provided এতে তুমি কৈছো sin ইনভার্স x কৈছো তো x টো এবাৰ আছে ক'ত চোৱা sin ইনভার্স x ইয়াতে আছে x টো এবাৰ ইয়াৰ ভিতৰত আছে ইয়াৰ ভিতৰত নহয় কিন্তু ইয়াৰ ভিতৰত আছে sin ইনভার্স x ইয়াৰ ভিতৰত তো মাইনাস 1 পৰা 1 থাকিব লাগিব তো আমি লিখিম এটো যে provided x lies between -1 to 1 next তোমাৰ হ'ব cos inverse x is equal to same হ'ব -1 to 1 তাৰপিছত tan inverse x এটো কবা x provided ক'ব লাগিব যে x is a real number যিকোনোৰ কাৰণে হ'ব cot inverse x is equal to x provided x belongs to real number এইবিলাক মই লিখি আছো এইকেটা লিখি আছো মই চোৱা এইকেটা লিখি আছো কিন্তু
তাৰপিছত sec inverse কাৰণে sec inverse x equal to x provided তুমি ক'বা যে x belongs to real number minus 1 to 1 এইখিনি কৈ দিবা তাৰপিছত তোমাৰ আছে লাষ্ট cosec inverse x is equal to x belongs to real number minus 1 to 1 এইখিনি তো এটা হচ্ছে সেকেন্ড প্রপার্টি তো পজ মারি লিখি লোৱা ঠিক আছে নেক্সট নাম্বার 3 যাবা নাম্বার 3 যদি তোমার sin inverse x sin inverse যদি -x থাকে ঠিক আছে sin inverse -x ধরা আছে তুমি লিখিবা এটো sin inverse x এটো লিখিবা তোমার ধরা আছে tan inverse -x তুমি লিখিবা tan inverse x তুমি যদি থাকে যে cosec inverse -x তুমি লিখিবা cosec inverse x এই তিনটা হল নেক্সট তোমার আছে cos inverse -x তেতে তুমি লিখিবা pi minus cos inverse x এটা pi minus লিখব লাগিব দেখাই দিম তোমাক কেনেকৈ হয় তো নেক্সট আছে এটো হল তাৰপিছত আছে তোমাৰ cosৰ পিছত sec inverse -x থাকিলেও লিখিবা pi minus sec inverse x আৰু এটা আছে cot inverse -x is equal to pi minus লিখিবা cot inverse x এই তিনটা হয় এইখিনি হয় তো তোমাৰ এইখিনি তোমাৰ মনত ৰাখিব লাগে যে sin inverse -x থাকিলে এটো তোমাৰ এইটো লিখিব লাগে এই তিনটা এইটো লিখিব লাগে আৰু cot থাকিলে pi minus লিখিব লাগে এটা লিখিলো যে কিও লিখিলো চাই লোৱা আমি প্রুফটো দেখাই দিও তোমালোকক যাতে তোমালোকে এইখিনি কৰিব পাৰা তো এটা কৈ দেখাই দিও মই তো আমার দেখাব লাগে ফার্স্ট দেখাব লাগে যে sin inverse -x থাকিলে আমি লিখো sin inverse x এটো লিখব লাগে না তো এটো প্রুফ করব লাগে তো আমি করিম যে লেট আমি ধৰি লম যে sin inverse -x is equal to a ধৰি লৈছো মই মই ধৰি লৈছো যে sin inverse -x equal to a তেতে আমি কম কি যে -x equal to sin a ঠিক আছে -x equal to sin a সো আমি ইয়াৰ পৰা কব পাৰো যে x equal to sin a হয় না হয়তো x equal to sin a কব পারবা এতিয়া x equal to যে sin a হৈ আছে তো তুমি ইয়াৰ পৰা কব পারবা যে x equal to sin a কব পারবা হয় না নাই এটো কব পারবা এতিয়া এই সাইনটো যদি মই ইফালে লৈ আহো হ'ব sin inverse x is equal to -a তো sin inverse x is equal to -a a মানে কি আছে সোয়া a মানে কি লৈছিলো a মানে লৈছিলো sin inverse -x sin inverse -x তো এটা লিখো sin inverse -x তো লাস্ট লাইনটো মই লিখি দিও যে sin inverse -x equal to a minus to ফেল দি দিও minus sin inverse x এই প্রুফ হৈ গল না প্রুফ হৈ গল ইজি প্রুফ একদম তো তোমার এটা খালি a ধরব লাগে a ধরা b ধরা থিতা ধরা ইচ্ছা তোমার এটো মই ধরিছো এই বলি ক্যাপিটাল এ বলি তারে পরা মই এই ধরে প্রুফটো কৰি দিলো বুঝি পালা না এটো হৈ গল তো চারটা দেখাই দিও পাই মাইনাস কোন এটা দেখাই দিও বাকি নিত কইলা তোমালোক একদম সেম নিয়ম ধরা মই এবার এটো প্রুফ করিম যে cos inverse -x is equal to pi minus cos inverse x ধৰা মই এটো প্রুফ কৰিব ইচ্ছা আছে বাকি দুটা কই লবা এতে আমি ইয়াতে কি কৰিম যে let cos inverse -x is equal to মই ধৰি লৈছো a বুলি তেতিয়া তুমি কবা যে -x equal to cos a কবৰবা তো x equal to minus cos a হ'ব x equal to minus cos a তো x equal to minus cos a তে minus cos a তুমি লিখব পারবা pi minus a সোয়া হয় না নাই লিখব পারবা নাই সেকেন্ড কোয়াড্রেন্ট কৰিছো মই cos a যেটো আছে তো মই সেকেন্ড কোয়াড্রেন্ট আনিছো সেকেন্ড কোয়াড্রেন্ট তো এটা এক্সট্রা মাইনাস আহিব এই মাইনাস লিখব পারো সেকেন্ড কোয়াড্রেন্ট তো ইয়াৰ পৰা তুমি কৰবা যে cos টো ফেলান দিলে cos inverse x equal to pi minus a হয় না তো cos inverse x equal to pi minus a মানে সোয়া a মানে আছে যে cos inverse minus x হয় না cos inverse minus x বহাই দিও তো এটো বহাই দিলো cos inverse minus x গতিকে তুমি কবারবা
যে cos ইনভার্স মাইনাস এক্স ইজ ইকুয়াল টু পাই মাইনাস cos ইনভার্স এক্স, এইটো এইফালে দিছোঁ আৰু এইটো এইফালে আনিছোঁ। তো প্ৰুভ হৈ গ'ল না? তো একেদৰে তুমি বাকী চাৰিটা প্ৰুভ কৰিবা, একদম ছেম প্ৰপাৰ্টি নিয়মত কৰি যাবা, ছেম দৰে কৰি যাবা। তো এইদৰে তোমাৰ ফৰ্মুলাকেইটা খালি মুখস্থ কৰিব লাগে যে এনেকুৱা এনেকুৱা হয়, ইউজ কৰিব লাগিব। তো এইটো এটা প্ৰপাৰ্টি হ'ল। নেক্সট প্ৰপাৰ্টি 4 নম্বৰ, এইটো এটা মনত ৰাখিবা তোমালোকে, মই কৈ দিওঁ এইখিনি, এইখিনি মই কৈ দিওঁ। এইটো 0 ডিগ্ৰী, গম পোৱা? এইটো 0 ডিগ্ৰী, এইটো হয় পাই বাই 2 90 ডিগ্ৰী, এইটো হয় পাই 180 ডিগ্ৰী, এইটো হয় 3 বাই 2 270 ডিগ্ৰী, এইটো হয় 360 ডিগ্ৰী। এইখিনিতো জানা? এতিয়া তুমি চোৱা, এইখিনি চোৱা, মই দেখাই দিয়াৰ পৰা চাইনৰ কাৰণে চোৱা, চাইন ইনভাৰ্চৰ ভেলু যিটো আছে মাইনাছ পাই বাই 2 পৰা প্লাছ পাই বাই 2 হৈছোঁ। তাৰমানে মাইনাছ পাই বাই 2 মানে এইখিনি বুজায় আৰু প্লাছ পাই বাই 2 মানে এইখিনি বুজায়। সৰি, প্লাছ পাই বাই 2 এইটো হৈছে মাইনাছ পাই বাই 2। তো মাইনাছ পাই বাই 2 প্লাছ পাই বাই 2 এইখিনি পোৱা যায়। তাৰমানে ফাৰ্ষ্ট কোৱাড্ৰেণ্ট আৰু ফ'ৰ্থ কোৱাড্ৰেণ্টত পোৱা যায় চাইন ইনভাৰ্চৰ ভেলু। তো চাইন ইনভাৰ্চৰ ভেলুটো পাই আছোঁ ফাৰ্ষ্ট কোৱাড্ৰেণ্ট এণ্ড ফ'ৰ্থ কোৱাড্ৰেণ্টত, হয় না? একেদৰে তুমি চোৱা, এইটো চাবা, টেন ইনভাৰ্চটো চাবা, টেন ইনভাৰ্চটো মাইনাছ পাই বাই 2 পৰা প্লাছ পাই বাই 2 একে হয় এই দুটাৰ ভিতৰত। তো টেন ইনভাৰ্চৰ ফাৰ্ষ্ট এণ্ড ফ'ৰ্থ কোৱাড্ৰেণ্টৰ ভিতৰত পোৱা যায়। নেক্সট আৰু এটা চাবা, কচিক ইনভাৰ্চটো চোৱা তুমি, কচিক ইনভাৰ্চটো চাবা, কচিক ইনভাৰ্চটো চোৱা মাইনাছ পাই বাই 2 পৰা প্লাছ পাই বাই 2, জিৰ'টো বাদ আছে, ইয়াৰ ভিতৰতো আছে, খালি জিৰ'টো বাদ দিম। তো এইটো তোমাৰ ছেম হৈ আছে যে মাইনাছ পাই 2 পৰা প্লাছ পাই 2, গতিকে ফাৰ্ষ্ট কোৱাড্ৰেণ্ট ফ'ৰ্থ কোৱাড্ৰেণ্ট, এইটো তুমি ক'বা যে কচেক ইনভাৰ্চ, কচেক ইনভাৰ্চ ফাংচনটো 4th আৰু 1তহে পোৱা যায়। এই তিনিটা ফাংচন 1 আৰু 4thত পোৱা যায়, এইখিনি তুমি মনত ৰাখিবা। এতিয়া বাকী তিনিটা চাবা, বাকী তিনিটা কোন চাবা, এতিয়া বাকী তিনিটা কোন চাবা, কচৰটো কি আছে চোৱা, 0ৰ পৰা পাই, 0ৰ পৰা ষ্টাৰ্ট কৰি পাইলৈকে এইখিনি তাৰমানে ফাৰ্ষ্ট এণ্ড ছেকেণ্ড। তো তুমি ক'বা যে কচ ইনভাৰ্চ ফাংচনটো ফাৰ্ষ্ট এণ্ড ছেকেণ্ডত পোৱা যায়, কচ ইনভাৰ্চটো পালোঁ। বাকী চোৱা তাৰপিছত কটটো চোৱা 0টো পায়, তো এইটোও হ'ব কট ইনভাৰ্চ। তাৰপিছত তুমি চোৱা চেকটো আছে না, চেকো আছে, তো তুমি ক'বা যে চেক ইনভাৰ্চটো 1 আৰু 2ত পোৱা যায়। তো এইটো এটা নোট হিচাপত মনত ৰাখিলে হ'ল, তুমি মনত ৰাখিবা সেই বস্তুবিলাক, বুজি পালে আৰু এইবিলাক লিখিব নালাগে। তো চোৱা কি পালা, টেন চাইন কচেকটো ফাৰ্ষ্ট আৰু ছেকেণ্ডত 4ত পোৱা যায়, আৰু কট চেক কচ এই তিনিটা ফাংচনটো তুমি পাওঁ ফাৰ্ষ্ট আৰু ছেকেণ্ডত। থাৰ্ড কোৱাৰ্টাৰত কোনো ট্ৰিগনোমেট্ৰিক মানে ইনভাৰ্চ ট্ৰিগনোমেট্ৰিক ফাংচনৰ ভেলু নাই, ঠিক আছে? পাইৰ পৰা 3 বাই 2ৰ ভিতৰত কোনো তোমাৰ যিমানকেইটা ট্ৰিগনোমেট্ৰিক ফাংচন আছে, ইনভাৰ্চ ট্ৰিগনোমেট্ৰিক ফাংচন, কোনটোৰো ভেলু তুমি পাইৰ পৰা 3 বাই 2ৰ ভিতৰত নাপাবা, এইখিনিৰ ভিতৰত নাহিবই এনচাৰ। তোমাৰ এনচাৰটো হয়তো 1ত পাবা বা 2ত পাবা বা 4ত পাবা, আৰু নহ'লে এইকেইটাৰ ভিতৰত মুঠতে এইটোত নাপাবা, এইটোত কোনো ভেলুই নাই। আৰু এটা বস্তু চোৱা, ফাৰ্ষ্ট কোৱাৰ্টাৰৰ ভিতৰত চোৱা, এই তিনিটা ফাৰ্ষ্ট কোৱাৰ্টাৰ আছে, এই তিনিটা ফাৰ্ষ্ট কোৱাৰ্টাৰ আছে। তো ফাৰ্ষ্ট কোৱাৰ্টাৰত তুমি গোটেইকেইটাৰ ভেলুৱে পাব পাৰবা ফাৰ্ষ্ট কোৱাৰ্টাৰত, ছেকেণ্ড কোৱাৰ্টাৰত অনলি 3টাৰ পাবা, ফ'ৰ্থ কোৱাৰ্টাৰত অনলি 3টাৰ পাবা। তো এইটো এটা মনত ৰাখিলে হ'ল, মানে চাইন ইনভাৰ্চৰ ভেলু, কচ ইনভাৰ্চৰ ভেলু, সেই ভেলুবিলাক এইখিনিৰ ভিতৰতে থাকিব, হ'ব? তো আজিৰ কাৰণে এইখিনি হ'ব, মই নেক্সট ক্লাছত আৰু লৈ আহিম প্ৰপাৰ্টিজ। তো সেই প্ৰপাৰ্টিজৰ লগে লগে আমি তাৰপিছত কিছুমান এক্সাম্পল দেখাম, যিবিলাক আছাম হাই ছেকেণ্ডেৰী বৰ্ডত অহাৰ চান্স আছে, সেইকেইটা দেখাই দিম। তো তোমালোকে চাই থাকিবা আৰু কিতাপৰ পৰা অলপ চাবা, কিতাপত কি আছে অলপ চাই ল'বা। যদি তোমালোকৰ কিতাপ নাই, তোমালোকে ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰিবা কিতাপটো, তোমালোকে এইটো অনলাইনত পাই যায়, তোমালোকে ডাউনলোড কৰি ল'বা। যদি ডাউনলোড কৰোঁতে অসুবিধা আছে তুমি কমেণ্টত জনাবা, মই তোমালোকক লিংক দি দিম, তোমালোকে এইখিনিৰ পৰা ডাউনলোড কৰি ল'বা। তো যদি ভিডিঅ'টো ভাল লাগে তেতিয়া তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিবা, আৰু যদি তুমি বুজি পাইছা তেতিয়া এটা লাইক দিবা, তেতিয়া মই বুজি পাম যে তোমালোকে বুজি পাই আছা। যদি অসুবিধা হৈছে তুমি অলপ কমেণ্টত যাই জনাবা যে এইটো অসুবিধা হৈছে ছাৰ, তেতিয়া মই তোমালোকে সেইটো আৰু বুজোৱাৰ কাৰণে মই আগবাঢ়িম, কিন্তু তোমালোকে ক'ব লাগিব কথাখিনি, ঠিক আছে? ধন্যবাদ।